নমস্কাৰ আমি কেইদিনমান আগতে কেইটামান কণ কণ ছাত্ৰ ছাত্ৰীক লৈ এটা ভিডিঅ' কৰিছিলোঁ তেওঁলোকৰ প্ৰতিভাসমূহ আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ আৰু এই ভিডিঅ'টোত আপোনালোকে দিয়া মৰমখিনিত উৎসাহিত হৈ আমি এনেকুৱা ধৰণৰ ভিডিঅ' আৰু বনাই যাম বুলি আপোনালোকক প্ৰতিশ্ৰুতি দিছিলোঁ আৰু সেই মানসেৰেই আজি আমি উপস্থিত আছোঁ এশ ষোল্ল নং গটাগুছি নিম্ন বুনিয়াদী বিদ্যালয়ত আৰু এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ লগত উপস্থিত আছে আৰু এই ছাত্ৰ ছাত্ৰীসকলক লৈ আজি আমাৰ এটা নতুন অনুষ্ঠান এখন আকাশ বিচাৰি আমি আৰম্ভ কৰিবলৈ লৈছোঁ আৰু এই এখন আকাশ বিচাৰি আজি এইটো প্ৰথম খণ্ড গতিকে আমাৰ লগত উপস্থিত আছে এই বটাকুছি নিম্ন বুনিয়াদী বিদ্যালয়ৰ এই এই কণ কণ ছাত্ৰ ছাত্ৰীসকল কি খবৰ তোমালোকৰ সকলোৰে ভালনে আচা কি কৰিব পাৰা বাৰু তোমালোকে গান গাব পাৰা নে কোনোবাই কোনে পাৰা হাত দাঙাচোন তুমি পাৰা আৰু পাৰা ঠিক আছে আমি তোমাৰ পৰা এটা গান শুনিম কি গান গাবা তোমালোক দুয়ো গাবা কি গান ধৰালে অমাৰ চেনে আই পুজিবলে আইজু কাহলে অমাৰ আইটোক চাৱলে আহিছো কাৰলে ও আমাৰ তোৰো চাই চাই আমনিও কৰা নাই তোৰ গুণ গাই গাই ভাগৰিও কৰা নাই আচ্চা পৰি হব লাগে সকলোৰে ফলে বড়িয়া বঢ়িয়া আৰু কোনে গান গাব পাৰ পাৰো বুলি কৈছিলা আচ্ছা

তাৰ নিচিনা চৰাই এটা মোৰ কাষলৈ আহিল মা অ মা মই তাক তোক বুলিলে সি কুটুকুত কৰে আৰু ঘূৰ বুলিলে সি লৰ মাৰি গৈ ফুৰ ফুৰকৈ উৰে বুইছ মা তাৰ চকু দুটা ঠিক তোৰ আঙুঠিৰ বাখৰ আৰু গোটেই গাতে অকা বকা সোণৰূপৰ ৰাসৰ কবি জ্য়োতিপ্ৰসাদ আগৰৱালা জ্য়োতিপ্ৰসাদ আগৰৱালাৰ এটি ধুনীয়া কবিতা আমাৰ কৃষ্ণভে আবৃত্তি কৰি শুনালে গতিকে এটা জোৰকে হাত চাপৰি হব লাগে

ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলে মাতি চিৰ বিনন্দ ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ ভাৰত শৰৎ নিশা তৰাৰে

বঢ়িয়া হাত চাপৰি হ'ব লাগে জোৰকে ৰঙালী বিহুৰ আগখনত আমাক বহাগ বিহুৰ এটা সোৱাদ দিলে হয়নে এতিয়া তুমি হাতত বহি এটা লৈ আছা কিবা কৰিব খুজিছা নিশ্চয় হয়নে কি কৰিবা কোৱা গান গাবা বঢ়িয়া ভয় লাগে ভয় লাগিছে নেকি নালাগে ভয় কৰিবা ঠিক আছে গোৱা কি গান গাবা তোমালোক দুয়োটাই গাবা নাম দুটা কি তোমালোকৰ নমস্কাৰ মোৰ নাম শ্ৰী অস্মিতা দাস শ্ৰী অস্মিতা দাস আৰু তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী বিপা কলি বিপা কলিতা ঠিক আছে কোৱা কেঙালী বহাগ অসমীৰ চোতালত নাচোনৰ প্লাৱ নাহি আমাৰ বহাগ আহীৰ আমাৰ বিহু আহি নাচোন কুৰি ঘূৰা বিহুৰ নাচুনী নাচোন যেন পৰে ওৰ নাচোন নাচোন যেন পৰে ওৰ নাচুনী নাচোন যেন পৰেউৰ বহাগে ফাগুন আনে ফাগুণে মৰম হানে মহাকে ফাগুনানে ফাগুণে মৰম হানে মৰমে কিনো জানে ৰঙালী বহাগ আহি কেতেকী নাহৰ ফুলি অসমীয়া চোতালত নাচোনৰ প্লাৱ নাহি বহাগৰ মাহত আমাৰ বহাগ আহিল হয়নে আচ্ছা এতিয়া কোনে কি কৰিব কি কৰিবা কি কৰিবা ডেন্স ডেন্স কৰিবা পদূলি মুখৰ শেৱালি জুপি কাৰ

এটু আসলে আমার কারণে ব্যতিক্রম এটা কথা হয় না অলংকার থা কাতি করি হৈ রাম দেওতারার অলঙ্কার থা হে ধী কৰিম দেউতাৰাৰ অলংকাৰ ধোৱা হে ৰামচন্দ্ৰই পঠাইছে পুবৰণৰ অলংকাৰ ঐ ৰাম হাতে জোৰে কৰি লোৱা হে ৰামচন্দ্ৰই পঠাইছে পুবৰ অলংকাৰ ঐ ৰাম জোৰে কৰিলো মাৰাচিলা লাচনী পাচনী ঐ ৰাম দেউতাৰা ৰাখিলা কৰণী থে মাৰা লাচনী পাচনী ঐ ৰাম দেউতাৰা চিলা হে

অফুল অফুল আৰু তোম ৰজাৰ পিছো এই ইটা মুদ্ৰা লোৱা আৰু তোমালোকে ৰজাৰ পথৰ বস্তুখিনি আনি লোৱা ৰজা হোৱাৰ বাবে এইখন সোণৰ সিংহ আনিছো আৰু মই এইখন তৰোৱাল আনিছো দেউতা মই এখন কিতাপ আনিছো কিতাপ তুমি কিয় আনিছা কাৰণ ৰজা হলে অকৰ টকাৰে টকাৰে নহব জ্ঞানো লাগিব সেইবাবে মই এইখন কিতাপ আনিছো তোমালোকে তোমালোকক ৰজাৰ পথ মই নিদিওঁ সৰু পুত্ৰক মই ৰজাৰ পাঠ দিম দেউতা কাৰণ কাৰণ ৰজা হব লাগিলে অকল পইচাৰে নহয় জ্ঞানখিনিও লাগিব সেইবাবেনে আমি কি শিকিব বাৰু এইটোৰ দ্বাৰা যে ৰজা হবলৈ অকল টকা পইচা বা সম্পত্তিৰে নহ'ব তাৰ বাবে কি লাগিব জ্ঞান লাগিব আৰু জ্ঞানৰ কাৰণে কি কৰিব লাগিব সকলোৱে একেলগে কোৱাচোন কি কৰিব লাগিব পঢ়িব লাগিব বঢ়িয়া সুন্দৰ আচ্ছা এতিয়া তুমি এওঁক অভিনয় কৰিম বুলি কৈছিল হয়নে আৰু তুমি কবিতাক কবা ফাউদি ঠিক আছে কোৱা বাদাম খালু বাদাম খালু পেট বিখাইছে পেট বিখাইছে টিআই ডক্টর মাতা ডক্টর মাতা টিআই অপারেশন অপারেশন টিআই বাই বাই ডক্টর বাই বাই ডক্টর টিআই থ্যাংক ইউ ডক্টর থ্যাংক ইউ ডক্টর টিআই নমস্কার আর ও কোনে কি তুমি কবিতা কবা আহা কবিতা কবা নে পাঠ করিব নে আবৃত্তি করিব ভাও দিবা ঠিক আছে কবিতা আবৃত্তি কৰিব কবিতাটোৰ নাম মিঠাফল টেঙা ফল ঠিক আছে আচ্ছা নাম কেইটা কৈ দিয়া ফল খালে আমাৰ গাত পকা পকা ফলবোৰত গৰুৱাই থয় মিঠা ফল ফুলত ফুলত কৰে আমাৰ লগত আছে এতিয়া কি সমীৰন সমীৰ নাম সমীৰন কলিতা সমীৰন কলিতা সমীৰন কলিতা কি কৰিব আমাৰ গাঁৱত কি কৰিবা গাওঁ কবিতা আবৃত্তি আবৃত্তি কৰিবা বঢ়িয়া এতিয়া আমাৰ গাঁৱৰ কবিতাটো

পদূলিমুখত গধূলি গোপাল ফুলি থাকে মানুহৰ শুৱনি আমাৰ ভৰাবাৰী শুনি শুৱনি তামোল পাণ শুৱনি আমাৰ সোণালী পথাৰ ভৰি পৰে পকা ধান শুৱনি আমাৰ গাঁৱৰ চৰাই শুৱনি গছৰ ফুল শুৱনি আমাৰ ৰচকী পখিলা বাটৰুৱা যায় বোল শুৱনি আমাৰ গৰু গাইবোৰ শুৱনি নদীৰ ঘাট শুৱনি আমাৰ সৰু নামঘৰ বকুলতলদি বাট শুৱনি আমাৰ জতা বা ভনী ৰহিম মহদুমি মেলিনা চখিনাৰিপিৰা ফুল শুৱনি আমাৰ জতে গায়াল খুৱি মুখৰ মাত এখনি গাঁৱৰে সবে মিলি জুলি পাতে মোৰ হাত নমস্কাৰ গতিকে এয়া আছিল সমীৰণ আৰু অংশুমান গৈয়ে বহাগী পালেহি অ ফুলিলে ভেবে লতা কই থাকো মানে উড়ো কেন পড়ে ওই ও আমার বিহতির কথা খিতি খিতি করি কাতলা হরি মাকু মারি তাতে নুবই আসি না আমি বলি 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 পিরা বাড়ি দিছি না

এই বহাগ বিহুৰ আগে আগে আমাৰ সমাপ্তিটো বিহুৰে হ'ল হয়নে বৰ সুন্দৰ সমাপ্তি গতিকে এয়াই আছিল আমাৰ এশ ষোল্ল নং এশ ষোল্ল নং বতাকুছি নিম্ন বুনিয়াদী বিদ্যালয় আপোনালোকে বাতৰি চেনেলসমূহত নিউজ চেনেলসমূহত বহু সময়ত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিভাসমূহ দেখি থাকে কিন্তু এনেকুৱা ধৰণৰ সৰু চৰকাৰী সৰু সৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজতো প্ৰতিভা থাকে আজি যেতিয়া মই এই ভিডিঅ'টো কৰিবলৈ আহিছোঁ তেতিয়া ইয়াত যিমান কেইটা ছাত্ৰ ছাত্ৰী আছে গোটেইকেইটা ছাত্ৰ ছাত্ৰীয়ে কিবা নহয় কিবা এটা প্ৰদৰ্শন কৰিছেই গতিকে তেওঁলোকৰ হেঁপাহ আছে প্ৰতিভা আছে তেওঁলোকৰ ইচ্ছা আছে তেওঁলোকক লাগে মাথো অকণমান সঁহাৰি লাগে মাথো এখন এখন উপযুক্ত মঞ্চ গতিকে আমি সেই মঞ্চখন দিয়াৰ প্ৰয়াস কৰিছোঁ আমাৰ এই এখন আকাশ বিচাৰি নামৰ নতুন অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে আমাক উৎসাহ দিব ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ এই কণ কণ ছাত্ৰ ছাত্ৰীসকলক উৎসাহ দিবলৈ আমিও যাতে কাম কৰি থাকিব পাৰো তাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে ধন্যবাদ আকৌ লগ পাম আকৌ এটা নতুন ভিডিঅ'